BTC ni noizden nong goibari biabao Pradhan Mantri Awas Yojana noni mungao gobang rang jakhlonai samjidong. Tamulpurao Pradhan Mantri Awas Yojana bithangkini no honai ni mungao gera khanti samjinai ni ojor dekhangdang UPPL ni dairengiria. Gahai Mantri, Awas Bithangkini no honani mungao, ZPC Madhav Rabani deidenreo, gena garanti samjinani gakhrang ojot chikangdang. Tamulpurni Sogmari Borkopa gamiyawnu, Tamradani Brereza rang lanani ojot chikangdang ZPC Madhav Rabani hengthai. Ojot chikangnai badibla, Pradhan Mantri Awas Yojana bithangkini gezerjon no lunani honaini monsebo khamani mawjena lasina mulamfa lagasina gasai monthom kistini rangkau dihunnanai jadon. Mokhona gonang GPC Madhav Rabani khawlainayaw gubunni nokau photo sepkhangnanai sorkarni gobang rang jakhlodon. Lagase no lunaini mungao rang huabla unni kistiya hapnai nonga hannane ZPC Madhav Rabaya humki hannaini ba ojot chikangdang. Bebadina sorniba mungao phoinai gubun sasini noko gubun sasine hannaini ojot chikangbawdang. Bebadi thasariko UPPL dalani mautipura nai bijenane gasibo formanfarkau sorangao labadang. ZPC Madhav Rabaya BCDC ni masigiri TCLCC ar khanda jogakhangni bibangirifarkau khamsiyaw donnane mulamfa lana rang bokhang bodongmon. Daya ZPC Madhav Rabani sayaw gokhrang raha lanango honnanai TCLCC ar BCDC ni masigiriya bungthiya. Toitto mane moi ei khetrot aji e bosor man agor ZPC ar moi gom paisilo purbote ZPC jon belek mane blokot kam korisile. তেখেতে সেই ব্লকত করাপশন করে আমার তামুলপুর ব্লকত আহিছে তেখেতে যেহেতু জিপিসি আমার তামুলপুরের স্থায়ী বাসিন্দা হয় মাধব রাভা হয় তেখেতক মই এই ক্ষেত্রত প্রথমতে কৈছিল যে তেনেকুৱা করাপশন করব নালাগে আর এই সমষ্টিটো যেহেতু সিফর গৃহ সমষ্টি হয় আর দুই নং তামুলপুর ভিসিডিসি তো আমার বিটিসি প্রধান আমার সে প্রমোদ বড় স্যার নিজা ভিসিডিসি হয় আকো আমার হেমন্ত রাভা এমসিএলএ স্যার যত নাকি বিটিআরর পিএমএ ঘরের তেখেতক চেয়ারম্যানের দায়িত্ব দিছে তেখেতর মানে নিজা ভিসিডিসি হয় আর টিসিএল ডিসি অধ্যক্ষ আমার পবিত্র নাজারে সারর নিজা ভিসিডিসি হয় গতিকে মই তেখেতক কৈছিল যে এই ভিসিডিসিত যাতে দুর্নীতি নহয় কেতিয়াও আলোচনার মাজেদি যাতে সমস্যাবিলাক সমাধান করব পারে তেখেতক বহুবার বুঝাইছো কিন্তু দুঃখর বিষয় তেখেতে আমার কথা নাহানি নুশুনি তেখেতে ডাইরেক্ট কিছু মানুষের লগত যেহেতু ইয়ার স্থায়ী বাসিন্দা হয় তেখেতে এনেকুৱা কথা আমি আমার তাত আহে যে রাতে রাতেও গিয়ে বিনিফিসিয়ার লগত যোগাযোগ করে যেন কোনো চেয়ারম্যান মেম্বার কোনো কথা নাই ব্লকর মই জিপিসি মই ফটো মারিলে ঘরবিলাক পাব নহলে নাপাব মই অল ইন অল তেনেকুৱা কিছুমান বিনিফিসিয়ারি কথা কয় তেখেতে মানে বিনিফিসিয়ারির লগত ডাইরেক্ট কানেকশন করে আকো যেতিয়া আমি যোৱাকালি এনেকুৱা এটা অসম সরকারের পৰা সিদ্ধান্ত আহিলে যে যিখিনি পি এম আই জি ঘর মানে গৃহপ্রবেশ এটা অনুষ্ঠান করব লাগে তেনেকুৱা এটা অর্ডার পাওয়ার পিছত মই ডেভেলপমেন্ট ব্লকর আই সি বিডিও স্যারক কলো যে আমাকে এখন লিস্টখন সম্পূর্ণকৈ দিয়ক আমি বিনিফিসিয়ারিবিলাকক আমি মেম্বারবিলাকক লিস্টবিলাক জনাব লাগিব তেনেকৈ কোৱাৰ পিছত আমি যেতিয়া লিস্টবিলাক আহিলে তেতিয়া গম পালোঁ বিশেষকৈ দুটা পৰিয়াল বৰখোপাত আৰু এটা চকামাৰি বৰখোপাত হৰিচৰণ হৰিচন্দ্ৰ দাস বুলি তেখেতৰ এটা পূৰ্বতে পকীঘৰ আছে আসাম টাইপৰ তেখেতৰ এটা পকীঘৰ থকাৰ বাবে তেখেতে আচলতে প্ৰথমতে আহিছিল আমাৰ চেয়াৰমেনৰ ওচৰত মানে তেখেতৰ ঘৰটো ৰেজিষ্টাৰ কৰা নাই তেতিয়া মই কৈছিলোঁ আপোনাৰ যিহেতু এটা পকী ঘৰ আছে বৃহত পূৰ্বতে আপুনি মানে নাপায় ঘৰটো তেনেকৈ কোৱাৰ পিছত আমাৰ অজ্ঞাতে জিপিচিজনে তেখেতৰ ঘৰটো ৰেজিষ্টাৰ কৰি আমি গম নাপাকে ইতিমধ্যে তিনিটা কিস্তি ধন মোকলাই দিছে আকৌ আমি চেয়াৰমেনবিলাকে গম নাপাওঁ গতিকে আমি যোৱাকালি মই নিজে চেয়াৰমেন হয় মই এই পদক্ষেপটো লৈছোঁ কাৰণ নহ'লে হয়তো চেয়াৰমেনৰ এই বিষয়ত জড়িত থাকিব পাৰে বুলি কোনোবাই সন্দেহ কৰিব লাগে মই স্পষ্টভাৱে কৈছোঁ আৰু সেয়ে আকৌ এটা চকামাৰিত তেনেকুৱা গৃহ আহিছে তেখেতৰ ঘৰটো তেনেকৈ তিনিটা কিস্তি ধন মোকলাই দিছে আৰু তেখেতৰ ঘৰ বনোৱা নাই আৰু তেনেকৈ আৰু বহুত ধৰি লওক তামুলপুৰ ভি চি ডি চিত গভৰ্ণমেণ্ট চাকৰি কৰা মানুহৰ পৰিয়ালত ঘৰ দিছে তেখেতে ভি চি ডি চি গৰাকী য'ত নেকি ছাৰ্ভিচমেন মানে পৰিয়ালত ছাৰ্ভিচ হোল্ডাৰ আছে তেনেকুৱা পৰিয়ালত মানে তেখেতে ঘৰবিলাক দিছে আমাৰ চেয়াৰমেনৰ অজ্ঞাতে গতিকে মই ঘৰবিলাক প্ৰায়ভাগ কমপ্লিট হৈছে আৰু কিছু হোৱা নাই মই এই ক্ষেত্ৰত এটাই কথা বিচাৰিছোঁ মই ভি চি ডি চিৰ চেয়াৰমেন হিচাপে
আমাৰ বিটিআৰ প্ৰধান প্ৰমোদ বৰা ছাৰ আৰু যিহেতু আমাৰ অসম চৰকাৰৰ এই বিভাগত দায়িত্বত আছে ৰঞ্জিত দাস ছাৰ, তেখেতক তেখেতৰ ডিপাৰ্টমেণ্টত তেনেকুৱা এটা দুৰ্নীতি চলি দেখা, যিহেতু তেখেতৰ বিভাগতে জি পি চিবিলাক জে এছ বিলাক থাকে, তেখেতসকলক এই ব্যৱস্থা যাতে লয় আৰু তেখেতে যিহেতু অকল এটা সমস্যা সমাধান কৰিব লাগিলে তেখেতক সম্পূৰ্ণৰূপে বৰ্খাস্ত কৰিব লাগিব, নহ'লে তেখেতে আকৌ তামোলপুৰ ব্লকৰ পৰা বেলেগ এটা ব্লকত গৈ তেখেতে একেদৰে তেনেকুৱা কাম কৰিব, সেয়েহে অতি সোনকালে তেখেতক এই চাকৰিৰ পৰা বৰ্খাস্ত কৰাটো বিচাৰোঁ, নহ'লে হয়তো দুৰ্নীতিটো আকৌ তামোলপুৰ ব্লকত নহ'লে হয়তো বেলেগ এটা ব্লকত গৈ তেখেতে কৰিব। প্ৰথমতে মই সাংবাদিক বন্ধুসকলক নমস্কাৰ জনাইছোঁ, ধন্যবাদ জাচিছোঁ। মই 28 নং গৈবাৰী পৰিষদীয় সমষ্টিৰ TCLCC চেয়াৰমেন হয়। আমাৰ ইয়াতে তামোলপুৰ ডেভেলপমেণ্ট ব্লকৰ বিভিন্ন VCDCত বিভিন্ন সমস্যা দেখা দিছে। মই কেতিয়াও ভবা নাছিল যে আমাৰ GPCসকলে যে কিছুমান কাম BDOৰ অজ্ঞাতে TCLCCৰ অজ্ঞাতে কাম কৰিব, কিন্তু ৰিচেণ্ট আমি এসপ্তাহ আগৰ পৰা কিছুমান PMAYGৰ বেনিফিচাৰীৰ ঘৰে ঘৰে গৈ বহুখিনি কথা আমি গম পাইছোঁ। তাতে বহুত এলিগেশ্যন কৰাপশ্যনবিলাক অহাটো আমি দেখিছোঁ বা আমাক অৱগত কৰাইছে। গতিকে এনেকুৱাকৈ এটা ডাঙৰ ঘটনা আমি যোৱাকালি গম পালোঁ, য'ত নেকি আমাৰ গৈবাৰী সমষ্টিৰে 2 তামোলপুৰ VCDCৰ অন্তৰ্গত বৰসোপা গাঁৱত আৰু চকামাৰী গাঁৱত এনেকুৱাকৈ PMAYGৰ মানে যিটো কৰাপশ্যন এইবিলাক আমি দেখিছোঁ, যে GPCয়ে নিজাববীয়াকৈ কিছুমান কামবিলাক কৰাটো আমাৰ পৰিলক্ষিত হৈছে, যে তেখেতে এনেকুৱা এটা কাম কৰিছে য'ত নেকি এটা ইটাও পৰা নাই, তাতে 3টা ইনষ্টলমেণ্ট ওলাই পেলাই মানে কৰাপশ্যন কৰাটো আমি দেখিছোঁ। আৰু বেনিফিচাৰীৰ লগতো তেখেতসকলে হয়তো কিবা সম্পৰ্ক থাকিব পাৰে, সেইটো গম পোৱা নাই। মই কিন্তু ডাইৰেক্ট ক'ব বিচাৰোঁ এই কাম কাৰ্যবিলাক কিন্তু GPCৰ দ্বাৰাই হৈছে। গতিকে মই আজি তাৰিখত আমাৰ গৈবাৰীৰ সমষ্টিৰ হৈ আমাৰ বিভাগীয় কৰ্তৃপক্ষ, আমাৰ PNRD ডিপাৰ্টমেণ্টৰ মিনিষ্টাৰ সন্মানীয় ৰঞ্জিত দাস ডাঙৰীয়া, আমাৰ BTRৰ কাৰ্যবাহী সদস্য সন্মানীয় প্ৰমোদ বড়ো ডাঙৰীয়াক মই অনুৰোধ জনাম যে ঠিক তেনেকুৱা কাম হৈ থাকিলে কিন্তু আমাৰ BTRৰ কোনো উন্নতিৰ দিশত আগ নাবাঢ়িব। গতিকে অতি শীঘ্ৰে আমাৰ 2 তামোলপুৰ VCDCৰ GPC মাধৱ ৰাভা, তেখেত GPC হয় 2 তামোলপুৰৰ, গতিকে অতি শীঘ্ৰে তেখেতক বৰ্খাস্ত কৰিব লাগে, মই সেইটো গৈবাৰী সমষ্টিৰ পৰা দাবী জনাইছোঁ। কাৰণ চাওক, আমি আচলতে BTRত এটা নিকা আৰু নিৰ্মল এটা চৰকাৰ গঠন কৰাৰ কাৰণে পৰিকল্পনা কৰিছোঁ বা কৰি আহি আছোঁ। গতিকে যদি আমাৰ সৰ্বসাধাৰণ মানুহ বেনিফিচাৰীক যদি এনেকুৱাকৈ মানে কৰাপশ্যনত আহে, বেনিফিচাৰীৰ পৰা যদি ইমান টকা সংগ্ৰহ কৰে, তেতিয়াহ'লে আমাৰ নিশ্চয় ঘৰবিলাক আধৰুৱাকৈ হ'ব। গতিকে যিহেতু সীমিত সংখ্যক আমাৰ মানে চৰকাৰী আবণ্টিত ধন আমি পাইছোঁ, য'ত নেকি 1,30,000 টকা আৰু ৱেষ্ট মানিটো অলপ আছে, প্ৰায় আমাৰ 1.5 লাখ টকা পায়, গতিকে এইখিনি যদি স্কীমৰ পৰা বেনিফিচাৰীৰ পৰা যদি GPCজনে যদি 10,000, 5,000, 8,000 টকাকৈ যদি সংগ্ৰহ কৰে, তেতিয়াহ'লে নিশ্চয় ঘৰবিলাক আধৰুৱা হ'ব। সেইকাৰণে মই আহ্বান কৰিছোঁ যে অতি শীঘ্ৰে যাতে আমাৰ তামোলপুৰ উন্নয়ন খণ্ডৰ ICBDOৰ দ্বাৰাই যাতে অতি শীঘ্ৰে তেখেতক বৰ্খাস্ত কৰে, চাকৰিৰ পৰা বৰ্খাস্ত কৰে, মই সেইটো অনুৰোধ জনাইছোঁ। তো আমি অনুসন্ধানত ধৰক ঠিক তেনেকুৱাকৈ মই এটা কথাই কৈছোঁ, সেইকাৰণে মই ICBDজনক লৈ পেলাই যোৱাকালি গাঁৱে গাঁৱে পৰ্যবেক্ষণ কৰিছোঁ, তেখেতসকলৰ অজ্ঞাতে কামবিলাক হৈ আছে বুলি তেখেতে কয়, আৰু তেখেতসকলে বা ICBDজনে বা আমাৰ এছিষ্টেণ্ট BDOজনে কোনো এইবিলাকত মানে জড়িত নহয় বুলি তেখেতে কৈছে, তেখেতে গম পোৱা নাই, আৰু সেই কথাটো স্পষ্ট হৈছে। আজি এজন বেনিফিচাৰীক মাতি আনি ইয়াতে গম পালোঁ যে তেখেতৰ ID নামত পইচাখিনি 3rd কিস্তিলৈকে সোমালে, কিন্তু পইচাখিনি বেলেগক ওলাই দিয়া বুলি কৈছে। কিন্তু এই কামবিলাকতো GPCৰ দ্বাৰাই হয়, আমাৰতো কোনো তাতে জড়িত নাথাকে। আৰু মই ভাবিছিলোঁ কি ভালে ভালে কামবিলাক চলি আছে, কিন্তু যাই ফালে পৰ্যবেক্ষণ কৰি তাতে দেখিলোঁ যে বহুত কৰাপশ্যন হৈ আছে, গতিকে VCDC চেয়াৰমেনৰ অজ্ঞাত কামখিনি হৈ আছে।
মোৰ লগত গৈছিলে যোৱাকালি তেখেতে মোক কোৱা হেতুকে মই মানে এই গাঁওবিলাকত গৈছিলোঁ গতিকে মই গম পাইছোঁ যে ভি চি ডি চি চেয়াৰমেনৰ অজ্ঞাতো হৈছে আমাৰ বি ডি অ'ৰ অজ্ঞাতো হৈছে ঠিক তেনেকুৱা কামবিলাক চলি আছে দে আপোনাৰ ঘৰৰ নামত পইচা এতিয়ালৈকে কিমান টা কিস্তি সোমাল তিনিটা সোমাইছে এতিয়া ঘৰটো আপোনাৰ নামত আছে কি নামত আছে আপোনাৰ ঠিক আছে আপনার বাকি কামখিনি ভালদরে করে লোক ঠিক আছে।